এয়া যোৰহাটৰ পুলিবৰত থকা উত্তৰ পূব বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰতিষ্ঠান চমুকৈ নিষ্ট। ইয়াতে কোটি কোটি টকাৰ কেলেংকাৰী সংঘটিত হৈছে। নিষ্টত চলিছে চিবিআই বৃহৎ অভিযান। শুকুৰবাৰে বিয়লি তিনি বজাৰ পৰা অভিযান চলায় চিবিআই। শনিবাৰে পুৱালৈকে চলা এই অভিযানকালত ধৰা পৰিছে বৃহৎ কেলেংকাৰী। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফাণ্ডৰ আণ্ডাৰত এটা প্ৰায় 7 কোটি টকাৰ মূল্যৰ এটা মেচিন ক্ৰয় লৈ আচলতে এই কেলেংকাৰীটো পোহৰলৈ আহিছে। গতিকে সেই মেচিনটো ক্ৰয় কৰিছিল প্ৰায় এবছৰ ডেৰ বছৰমানৰ আগতেই। এইটো আচলতে ক'ভিড ৰিলেটেড আছিল, মানে স্বাস্থ্য সম্বন্ধীয় গৱেষণাৰ লগত জড়িত এটা কথা আছিল। কিন্তু মেচিনটো আনিলে কিন্তু কাৰ্যক্ষেত্ৰত আমি ভিতৰৰ সূত্ৰে জানিব পৰা মতে আচলতে গৱেষণা একো সমল তাত নেপালে, মানে সেইটো এটা আনিব লাগে কাৰণে আনিলে এনেকুৱা ধৰণৰ হ'ল। আৰু সেই মেচিনটো ক্ৰয় কৰোঁতে আচলতে বৃহৎ কেলেংকাৰী এটা হৈছে বুলি অভিযোগ উঠিছে। সেই অভিযোগৰ ভিত্তিতেই কালি চিবিআইয়ে অভিযানটো চলালে, আজি পুৱা 3 বজালৈকে অভিযানটো চলাইছে বুলি আমি জানিব পাৰিছোঁ। আৰু দুজন ব্যক্তি লৈ গৈছে বুলি শুনিছোঁ, আৰু নগদ 7 লাখ টকা তেওঁৰ পৰা উদ্ধাৰ হৈছে আৰু ইজনৰ পৰা কিবা কিবি উদ্ধাৰ হৈছে। এজন হ'ল পাৰ্চেছ অফিচাৰ, তেওঁৰ নাম প্ৰবীণ কুমাৰ বাৰ্মা, আৰু চাইণ্টিষ্ট ডক্টৰ প্ৰসেনজিৎ মান্না। এই দুজনক অধিক জেৰাৰ বাবে আচলতে চিবিআইয়ে কালি লৈ গৈছে। কিন্তু এটা কথা নিশ্চিত, নেষ্টত আজি কিছুদিনৰ পৰা একাংশ চাইণ্টিষ্টৰ নেতৃত্বত, বিষয়া কৰ্মচাৰীৰ নেতৃত্বত এই অবাধ কিন্তু চৰকাৰী ধনৰ যে শৰাধ হৈছে সেইটো কথাটো কিন্তু নিশ্চিত। প্ৰযুক্তি প্ৰতিষ্ঠানটোৰ চেণ্টাৰ ফৰ ইনফেকচিয়াছ ডিজিজ বিভাগত চিবিআইৰ অভিযান চলে। 10 জন বিষয়াক চিবিআই জেৰা কৰে। বিজ্ঞানীৰ পৰা গাণনিক বিষয়ালৈকে জেৰা কৰে চিবিআই। কেইবাজনো বিজ্ঞানী আৰু গাণনিক বিষয়াৰ বাসগৃহতো চিবিআইৰ অভিযান চলে। আৰু চিবিআই জেৰা অন্তত আটক কৰিছে মুখ্য বিজ্ঞানী প্ৰসেনজিৎ মান্নাক, লগতে আটক কৰিছে প্ৰবীৰ মোহন বাৰ্মা আৰু যোগানকাৰী প্ৰতিষ্ঠানৰ দুই ভাতৃ যোৰহাটৰ মালোৱালীৰ কংকন বৰপূজাৰী আৰু অংকন বৰপূজাৰী। চাৰিওকে আটক কৰি দিল্লীলৈ লৈ যায় চিবিআই। ভিডিঅ' জাৰ্নেলিষ্ট মেঘৰ সৈতে ঋতুৰাজ বৰা, এনবি নিউজ, যোৰহাট। এয়া যোৰহাটৰ পুলিবৰত থকা উত্তৰ পূব বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰতিষ্ঠান চমুকৈ নিষ্ট। ইয়াতে কোটি কোটি টকাৰ কেলেংকাৰী সংঘটিত হৈছে। নিষ্টত চলিছে চিবিআই বৃহৎ অভিযান। শুকুৰবাৰে বিয়লি 3 বজাৰ পৰা অভিযান চলায় চিবিআই। শনিবাৰে পুৱালৈকে চলা এই অভিযানকালত ধৰা পৰিছে বৃহৎ কেলেংকাৰী। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফাণ্ডৰ আণ্ডাৰত এটা প্ৰায় 7 কোটি টকাৰ মূল্যৰ এটা মেচিন ক্ৰয় লৈ আচলতে এই কেলেংকাৰীটো পোহৰলৈ আহিছে। গতিকে সেই মেচিনটো ক্ৰয় কৰিছিল প্ৰায় এবছৰ ডেৰ বছৰমানৰ আগতেই। এইটো আচলতে ক'ভিড ৰিলেটেড আছিল, মানে স্বাস্থ্য সম্বন্ধীয় গৱেষণাৰ লগত জড়িত এটা কথা আছিল। কিন্তু মেচিনটো আনিলে কিন্তু কাৰ্যক্ষেত্ৰত আমি ভিতৰৰ সূত্ৰে জানিব পৰা মতে আচলতে গৱেষণাৰ একো সমল তাত নেপালে, মানে সেইটো এটা আনিব লাগে কাৰণে আনিলে এনেকুৱা ধৰণৰ হ'ল। আৰু সেই মেচিনটো ক্ৰয় কৰোঁতে আচলতে বৃহৎ কেলেংকাৰী এটা হৈছে বুলি অভিযোগ উঠিছে। সেই অভিযোগৰ ভিত্তিতেই কালি চিবিআইয়ে অভিযানটো চলালে, আজি পুৱা 3 বজালৈকে অভিযানটো চলাইছে বুলি আমি জানিব পাৰিছোঁ। আৰু দুজন ব্যক্তি লৈ গৈছে বুলি শুনিছোঁ, আৰু নগদ 7 লাখ টকা তেওঁৰ পৰা উদ্ধাৰ হৈছে আৰু ইজনৰ পৰা কিবা কিবি উদ্ধাৰ হৈছে। এজন হ'ল পাৰ্চেছ অফিচাৰ, তেওঁৰ নাম প্ৰবীণ কুমাৰ বাৰ্মা, আৰু চাইণ্টিষ্ট ডক্টৰ প্ৰসেনজিৎ মান্না। এই দুজনক অধিক জেৰাৰ বাবে আচলতে চিবিআইয়ে কালি লৈ গৈছে। কিন্তু এটা কথা নিশ্চিত, নেষ্টত আজি কিছুদিনৰ পৰা একাংশ চাইণ্টিষ্টৰ নেতৃত্বত, বিষয়া কৰ্মচাৰীৰ নেতৃত্বত এই অবাধ কিন্তু চৰকাৰী ধনৰ যে শৰাধ হৈছে সেইটো কথাটো কিন্তু নিশ্চিত। প্ৰযুক্তি প্ৰতিষ্ঠানটোৰ চেণ্টাৰ ফৰ ইনফেকচিয়াছ ডিজিজ বিভাগত চিবিআইৰ অভিযান চলে। 10 জন বিষয়াক চিবিআই জেৰা কৰে। বিজ্ঞানীৰ পৰা গাণনিক বিষয়ালৈকে জেৰা কৰে চিবিআই। কেইবাজনো বিজ্ঞানী আৰু গাণনিক বিষয়াৰ বাসগৃহতো চিবিআইৰ অভিযান চলে। আৰু চিবিআই জেৰা অন্তত আটক কৰিছে মুখ্য বিজ্ঞানী প্ৰসেনজিৎ মান্নাক, লগতে আটক কৰিছে প্ৰবীৰ মোহন বাৰ্মা আৰু যোগানকাৰী প্ৰতিষ্ঠানৰ দুই ভাতৃ যোৰহাটৰ মালোৱালীৰ কংকন বৰপূজাৰী আৰু অংকন বৰপূজাৰী। চাৰিওকে আটক কৰি দিল্লীলৈ লৈ যায় চিবিআই। ভিডিঅ' জাৰ্নেলিষ্ট মেঘৰ সৈতে ঋতুৰাজ বৰা, এনবি নিউজ,
যোৰহাট।